এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ মনত আজিকালি বহু কথাৰ উগুল থুগুল। বিশেষকৈ মুখ্যমন্ত্ৰীৰ কথা নাপাতিলেই নহয়, ভূপেন বৰাৰ দিনটোত মুখ্যমন্ত্ৰীৰ সন্দৰ্ভত এটা মন্তব্য নিদিলে যেন নহয়। পিছে এইবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সন্দৰ্ভত ইতিবাচক মন্তব্য ভূপেন বৰাৰ। মুখ্যমন্ত্ৰীৰ ভৱিষ্যৎবাণী হেনো আখৰে আখৰে ফলিয়ায়। বিশেষকৈ ৰাজনৈতিক দিশত কংগ্ৰেছ দলক লৈ মুখ্যমন্ত্ৰীয়ে যি ভৱিষ্যৎবাণী কৰে সেয়া হেনো আখৰে আখৰে ফলিয়ায়। এই কথা অকপতে স্বীকাৰ কৰিলে ভূপেন বৰাই। মুখ্যমন্ত্ৰীগৰাকীয়ে যিবিলাক ভৱিষ্যৎবাণী কৰিছে আমাৰ দলটোক লৈ, বিশেষকৈ কোনোবা বিধায়ক যাব এছেম্বলি সময়ত গম পাব, উজনি অসমত এনেকুৱা হ'ব, কথাবিলাকতো ইয়াত যোৱা সময়ছোৱাত মিলিছে। ইমানৰ পিছতো ইজনৰ পিছত সিজন নেতা গৈ গৈ শেষ হ'ব এতিয়া। কিন্তু এতিয়াও যাবলগীয়া নেতাৰ বাবে দুৱাৰ খোলা ৰাখিছে কংগ্ৰেছে। যাবলৈ বিচৰাসকল যাব পাৰে। দুখন নাৱত দুখন ভৰি থোৱা মানুহ এতিয়াও আমাক নেলাগে। মই কোৱা নাই, এ আই চি চি ফালৰ পৰা বাৰে বাৰে কোৱা হৈছে, আগতে কৈছে আপোনালোকৰ সন্মুখতে যে যিসকল যায় যাব পাৰে। পিছে ভূপেন বৰাই মুখ্যমন্ত্ৰীৰ ভৱিষ্যৎবাণীৰ প্ৰশংসা কৰোঁতেই মুখ্যমন্ত্ৰীগৰাকীয়ে কৰিলে আন এক ভৱিষ্যৎবাণী। এসময়ত হেনো সকলো দল বিজেপিয়ে চলাব। অসমত বৰ্তমান বিজেপি কংগ্ৰেছ যি আছে বিৰোধী শাসকীয় চব আমিয়ে, ঠিকে কৈছে, আমিয়ে চব চলাই আছো, চিন্তা কৰিবলগীয়া একো নাই। আৰু ছাৰ এটা মানে আমি কংগ্ৰেছো আমি চলাম, চব দল এসময়ত আমিয়ে চলাম, বিজেপিয়ে চলাব। এতিয়া ভূপেন বৰাই কোৱাৰ দৰে মুখ্যমন্ত্ৰীৰ এই ভৱিষ্যৎবাণীও আখৰে আখৰে ফলিয়ালে কি হ'ব কংগ্ৰেছৰ ভৱিষ্যৎ? কিন্তু ভূপেন বৰাৰ মতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চোলাটোহে বিজেপিৰ, মনটো হেনো এতিয়া কংগ্ৰেছৰে হৈ আছে। তেখেতৰ আচলতে চোলাটোহে বিজেপি হৈছে, মনটো পূৰা কংগ্ৰেছেই হৈ আছে। তেখেতে যিহেতুকে প্ৰায় 25 বছৰ কাল কংগ্ৰেছ দলটোত আছিলে, গতিকে 25 বছৰ কংগ্ৰেছ দলটোৰ মানুহখিনিৰ লগত থাকি তেখেতৰ যিটো সম্বন্ধ, সেই সম্বন্ধটো তেখেতে বিজেপিত গৈও এৰিবও পৰা নাই, পাহৰিবও পৰা নাই। কাৰণ এতিয়া ঘাটুৱা ডাঙৰীয়াক যেনেকৈ নিমন্ত্ৰণ কৰিছে, মুখ্যমন্ত্ৰীয়ে যদি নিজে নিমন্ত্ৰণ কৰে অসম চামজুৰি সংঘৰ সভাপতি, নিশ্চিতভাৱে যাব লাগিব। কেমেৰা পাৰ্চন তাহেৰ স্বপ্নশ্ৰী আৰু কানু টাইডৰ সৈতে সুৰজ দত্ত আৰু মনোৰঞ্জন দত্ত, নিউজ লাইভ।